টোটাল হাতি কোনো রিক্স নাই দৌড়া আনিব লাগিলে গাড়ি সারি সহ পলটাই দিব গতিকে ইয়াবা জুয়াই ভাল এজন কারণে দিব লাগিছিল কিন্তু নিদিলে কিন্তু এটো মনত খুব থাকি যাব নমস্কার স্বাগতম নতুন এটা ভিডিও লৈ আৰু এতিয়া মই গৈ আছো বোকাখাট অল্টোখন মই বেচিছো দুলিয়াজনৰ মানুহ এজনক দুলিয়াজনৰ যিজন ব্যক্তি তেখেত মানে আহি আছিলে মোৰ ওচৰলৈ এই গাড়ীখন নিব কাৰণে অকস্মাত তেখেতৰ গাড়ীখন বেয়া হ'ল ডিব্ৰুগড় মৰাণত গাড়ীখন বেয়া হ'ল বেয়া হোৱাত তেওঁ মোলৈ ফোন কৰিলে যে গাড়ীখন মোৰ বেয়া হ'ল এতিয়া মই যাব নোৱাৰোঁ মানে কি কৰিম এতিয়া উপায় নাই আপুনি অকণমান আগবাঢ়ি আহক তো ভাবিলোঁ যে তেখেতো ইমান দূৰৰ পৰা আহিছে আৰু যদি মই অকণমান যদি আগবাঢ়ি নাযাওঁ তেতিয়াহ'লে মানৱতাটো ক'ত থাকিব কিমান দূৰৰ পৰা মোৰ গাড়ীখন কিনিছে যিহেতু আৰু মোৰ মানৱতা হিচাপত তেখেতক অকণমান মই গাড়ীখন আগবঢ়াই দিয়াটো মোৰ কৰ্তব্য একচুৱেলি মই ঘৰৰ পৰা বেচিব লাগে কিন্তু এইটো নহয় যে তেখেতক মই গৈ পেলাই যে গাড়ীখন মানে আধা ৰাস্তাত দিব লাগিব তেনেকুৱা কোনো কথা নহয় কিন্তু তেওঁ বিপদত পৰিছে কাৰণে ধৰক মই গাড়ীখন তেখেতক দিবৰ কাৰণে গৈ আছোঁ আধা ৰাস্তাত ধৰক বোকাঘাটমানত দিন তেখেতে মানে গাড়ী দি আহি আছে এতিয়াতো প্ৰায় 12টামান বাজিল আৰু তেখেতে ৰাতিপুৱা 5:30টাতে ঘৰৰ পৰা ওলাইছিলে আৰু যেতিয়া ডিব্ৰুগড় মৰাণ পাইছে তেতিয়া তাতে তেখেতৰ গাড়ীখন বেয়া হৈ গ'ল i20 আছিলে কিবা ক্লাছ ডিছ বোলে বেয়া হৈ গ'ল পিক আপ নোহোৱা হ'ল তো সেইকাৰণে তেখেতে মোক ফোন কৰিলে আৰু তেখেতে তেলৰ পইচা পাতি দি দিছে মোক গতিকে মই তেলটো ভৰাই ল'লোঁ আৰু গাড়ীখন তেখেতক মই ডেলিভাৰী দিবৰ কাৰণে গৈ আছোঁ আৰু তেওঁলোকৰ লগত কিবা এটা একেলগে খাম খাই হোৱাৰ পিছত তেওঁলোকক গাড়ীখন ডেলিভাৰী দি পেলাই মই গুচি আহিম আকৌ গাড়ীত মোৰ ব্লগিং চেনেলটো আপোনালোকে ধৰক অকণমান ছাপোৰ্ট কৰক কিয়নো মানে ভিউজ একেবাৰে কম তো আপোনালোকে অকণমান ছাপোৰ্ট কৰিলে খুব ভাল লাগিব আপোনালোকৰ মৰম যদি নহয় তেতিয়াহ'লে মই আগবাঢ়ি যাব নোৱাৰোঁ তো আপোনালোকে মৰম কৰক অকণমান আগুৱাই লৈ যাওক চেনেলটো যিহেতু ব্লগিং চেনেল খুলিছোঁ নতুনকৈ আকৌ সাজিত আসামিজ ব্লগ বুলি একেটা নামেৰে তো অকণমান চাওক অকণমান আগবঢ়াই লৈ যাওক বুলি মই আশা ৰাখিলোঁ লগতে গাড়ী এখন ল'ম বুলি ভাবিছোঁ তো আপোনালোকে কমেণ্ট কৰকচোন কি গাড়ী ল'লে ভাল হ'ব আপোনালোকে কমেণ্ট কৰক আৰু কমেণ্ট কৰি জনাওক যিহেতু মই অকণমান শকত আৱত মানুহ মানে সৰু গাড়ীৰ কাৰণে অলপ প্ৰব্লেম হয় তো সেইকাৰণে মানে গাড়ীখন বেচি আছোঁ বেলেগ প্ৰব্লেম একো নাই অকণমান মানে ওখ চাই পেলাই গাড়ী এখন ল'ম তো আপোনালোকে কমেণ্ট কৰক কি গাড়ী ল'লে ভাল হয় জখলা বন্ধা পাইছোঁহি এতিয়া ভাতটো খাই ল'ম ভাতটো খাই লোৱাৰ পিছত তাৰপিছত আকৌ যাত্ৰা আৰম্ভ কৰিম চাওক এজন ব্যক্তি যেতিয়া কামৰ জেগাৰ পৰা ঘৰমূৰীয়া হৈ আহি থাকে আৰু সেই ব্যক্তিজন সদায় এটাই লক্ষ্য থাকে যে ঘৰ পাব লাগে যেনেকৈ নহওক ঘৰ পাব লাগে আৰু তেখেতক মই লগ ধৰাৰ লগে লগে তেখেতে কি কৰিলে বোলক আপোনাৰ কামটো কৰি আহোঁ মোৰ ঘৰটো পিছৰ কথা তো এয়াই হৈছে মানুহৰ মানৱতা যেনেকৈ এই মানুহজনৰ বিপদত পৰিছে মই মানুহজনক গাড়ীখন দিব গৈ আছোঁ ঠিক তেনেদৰে এইজন ব্যক্তিও মই ফোন কৰাৰ লগে লগে তেখেতে ক'লে বোলক মই আপোনাক লৈ আহিম আপুনি য'ত গাড়ীখন দিবৰ কাৰণে গৈ আছে এয়া হৈছে মানুহৰ মানৱতা আৰু যদি মানুহে যদি মানুহৰ কথা চিন্তা নকৰে কোনে কৰিব কওক ভাতটো খাই লওঁ তাৰপিছত কথা পাতি আছোঁ আপোনাক বস্তু এটা দেখাই দিছোঁ দেখিছেনে ইয়ৰ স্পীড মানে মোৰ গাড়ীখন একদম জিৰ' স্পীড আৰু এই আপোনালোকে স্পীড মিটাৰ দেখিছেনে এই কাজিৰঙাত যদি আপোনালোকে 40ৰ ওপৰত যদি গাড়ী চলায় তেতিয়াহ'লে আপোনালোকৰ RC ফাইন লাগি যাব মই এই বস্তুটো দেখুৱাৰ কাৰণ এটাই এইটো হৈছে আপোনাৰ নেশ্যনেল পাৰ্কৰ মাজেৰে ৰাস্তা 37 ৰাস্তা আৰু এই ৰাস্তাটোতে যদি আপোনালোকে 40 ওপৰত যদি গাড়ী চলায় তেতিয়াহ'লে আপোনালোকৰ ফাইন লাগি যাব আৰু এই 2000 টকা ফাইনটো ক'ত লাগি থাকিব জানানে RC লাগি থাকিব আপোনালোকৰ 2000 টকা ফাইন যেতিয়া আপোনালোকে গাড়ীখন বেচিব তেতিয়া যিজন ব্যক্তিয়ে গাড়ীখন কিনিব তেওঁ যেতিয়া ট্ৰেঞ্চফাৰ কৰিবলৈ যাব এই ট্ৰেঞ্চফাৰ কৰিব যাওঁতে তাতে আপোনাৰ 2000 টকা 4000 টকা বা 6000 টকা চালান ওলাব এই চালানৰ পইচাটো দিয়াৰ পিছতহে আপোনালোকৰ নামত গাড়ীটো ট্ৰেঞ্চফাৰ হ'ব গতিকে যেতিয়া আপোনালোকে এই কাজিৰঙা মাজেৰে যাব কাজিৰঙা মাজেৰে যাওঁতে আপোনালোকে গাড়ীখন সদায় 40 স্পীডত চলাব আৰু 40 স্পীডত চলালে আপোনালোকৰ ফাইনটো নালাগে মানে গোটেই ৰাস্তাটোতে আছে স্পীড মিটাৰ আৰু এই স্পীড মিটাৰ আপোনালোকে সদায় চাই যাব যেতিয়া আপোনাৰ গাড়ীখন গৈ থাকে ন দেখুৱাই থাকে কিমান স্পীডত গাড়ীখন আছে আৰু য'তে ত'তে CC কেমেৰা লগোৱা হৈ আছে গতিকে আপোনালোকে এই কাজিৰঙা যেতিয়া সোমাব গাড়ীখন খুব লাহে লাহে চলাব এই হালধিবাৰীত ৰখিলেই মানে আপোনালোকে জীৱ জন্তু দেখা পাব গঁড়ৰ পৰা আদি কৰি হাতীলৈকে দেখা পাব অলপ ৰখি দিওঁ তো আপোনালোককো দেখাওঁ ময়ো চাওঁ কমাৰ্চিয়েল গাড়ীবিলাক আপোনাৰ ধৰক 60-70 স্পীডত চলাই দিয়ে চলাই দিয়াৰ লগে লগে চালানটো লাগি থাকে যেতিয়া সেই গাড়ীখন বেচিবলগীয়া হয় যিজন মানুহে কিনে সেই মানুহজন ভুক্তভোগী হ'বলগীয়া হয় গ্ৰুপত জুমটো নহয় তো সেইকাৰণে ভালকৈ দেখা নাপাব তো এইখিনি জেগাতে মানে ধৰক মানে হাতী গড় ওলায় আৰু বহুত মানুহে চাই দেখিছে এইবিলাক ৰখাই ৰখাই চাই থাকে
দটাল হাতি কোনো রিস্ক নাই দৌড়া আনিব লাগিলে গাড়ি সারি সহ পলটাই দিব গতিকে ইয়াবা যোৱাই ভাল কি কয় তো এই কারণে বেশি টাইম নরখি গুছি অহায় বেশি ভাল তো বহুত মানুষ গাড়ি রাখি রাখি চাই আছে চাব লাগে অলপ টাইম চাব লাগে বেশি সময় চাই থাকলে বনরিয়া হাতি খপক করে দৌড়া আনিব আপনার গাড়িখনও যাব লগতে মানুহ যাব সৰু সৰু ল'ৰা ছোৱালী থাকিলে ল'ৰা ছোৱালী উঠাবলৈ মানে আপোনাৰ মানে সৰু ল'ৰা ছোৱালীয়ে গাড়ীত উঠিবনে ডাঙৰ মানুহে উঠিবনে খেলি মেলি এটা হৈ যাব তো এইকাৰণে বেছি সময় নোচোৱাই ভাল অলপ টাইম গাড়ী ভিতৰৰ পৰা চাব লাগে গাড়ী ভিতৰৰ পৰা চাই গুচি আহিব লাগে নামি পেলাই চাব নালাগে নামি পেলাই চোৱাটো অলপ ৰিস্কি হয় মানে ৰাস্তা কাষত সব ভূত জলকীয়া ওলাই আছে আৰু ভূত জলকীয়া দি মানে পানী দিয়া ভাতকেইটা খোৱা সোৱাদেই বেলেগ তো যাওঁতে চাগে ভূত জলকীয়া লৈ যাম গাড়ী মানে দুটা দুটা ৰাতি হ'ল আৰু দাদাহঁতক লগ পালোঁ আমার দাদা নামটো কৈ দিয়ক আপোনাৰ বিবেকানন্দ দাস মোৰ গাড়ীখন দাদাকে দিছোঁ আৰু দাদাই চলাই থাকিব আৰু ট্ৰেন্সফাৰটো মই কৰি দিম বুলি কৈছোঁ যিহেতু তেখেতৰ ইমান দূৰলৈ যাব তেখেতে ট্ৰেন্সফাৰ কৰাটো সম্ভৱো নহয় মই কৰি দিব লাগিব যিহেতু চাৰিজন ব্যক্তি আহিছে মোৰ গাড়ীখন নিবৰ কাৰণে আৰু গাড়ীখন মই ডেলিভাৰী দি আছোঁ নুমলীগড়ত কিন্তু এইটো একচুৱেলি সম্ভৱ নহয় আৰু এইটো মই মানে দৰকাৰ কাৰণে মানে গাড়ীখন মই নুমলীগড়ত দিছোঁ আৰু তেওঁলোকৰ এটা ডাঙৰ প্ৰব্লেম হ'ল মই আপোনাৰ লগততো ৰাস্তাততো কৈয়ে আহিছিলোঁ গোটেই কাহিনীটো ফাইনেলি টকা হাতত আৰু দাদাক বিদায় তেওঁ বেয়া চেয়া নাপাব আৰু 1000 টকা এটা দিব লাগিছিল কিন্তু 1000 টকা এটা দিব লাগিছিল কিন্তু নিদিলে কিন্তু এইটো মনত খুব থাকি যাব আৰু বেয়া নাপাব যাব বহুত কষ্ট কৰিলে বাইন যাব আৰু লগ পাম লগাটো অলপ নেকি আৰু কথা আছে ৰ'ব আপোনালোকে গুচি নাযাব বহি থাকক ভালকে চাই থাকক ভাল কথা এটা কৈ আছো এওঁলোকক বিদায়টো দি লওঁ তো ভাল লাগিলে যাব লাহে লাহে যাব আৰু লাহে লাহে যাব আৰু ভালকে চলাই যাব ঠিক আছে আৰু গাড়ীখন খুব মৰমৰ গাড়ী আছিলে আপোনাক দিলোঁ মৰমত চলাব আৰু মই গাড়ীখন যে এই তাত মুচি পেলাই থৈছোঁ গম পায় এখন গাড়ী ঘৰ পৰাতো ইমান চিকচিকা হয়তো কেতিয়াও নাহে আহিব নেকি বোকা মই বৰষুণত চলাই আহিছোঁ তো তাত মই গাড়ীখন মুচিছোঁ মানে বেয়া লাগে মৰমৰ বস্তু এটা ধুনীয়া হ'ব গাড়ীটো অঁ ঠিক আছে তেওঁ 1000 টকা নিদিলে হয় ভাই যাওক ভাই এইখন দোকান গম পাইছেনে কানু ষ্টেচনেৰী আৰু এইজন দাদা মোৰ ছাবস্ক্ৰাইবাৰ গতিকে দাদা দোকানত পইচা পাতি ল'লোঁ আৰু এজন মোৰ ছাবস্ক্ৰাইবাৰ লগ পালোঁ এখেতকো লগ পালোঁ খুব ভাল লাগিল এওঁলোকে হেল্প কৰি দিলে আৰু দোকানত কি কি পায় মোবাইলৰ এচেচৰিজ পায় মানে নুমলীগড় চাৰিআলি মছজিদৰ কাষতে আছে নহয় জানো তো আপোনালোক আহিব আৰু এই দোকানখনত আপোনালোকে মোবাইলৰ এচেচৰিজ ল'ব খুব ভাল লাগিল কৈছোঁ বাই বাই যাওঁ বহুত ৰাতি হৈ গ'ল আৰু নেক্সট এটা ভিডিঅ'ত লগ পাম আজিলৈ আহোঁ আৰু আপোনালোকে দোকানলৈ আহিব ঠিক আছে বাই বাই